ঘৰৰ কাজিয়া কৰে মোৰ ঘৰৰ কাজিয়া কৰে কোনো হ'ব পাৰে এইটোতো গতিকে ব্যক্তিগত ঘৰৰ কথাটো মই নকওঁ এতিয়ালৈকে পুলিচে তেওঁ ধৰিব পৰা নাই কিন্তু মই নাজানো কিন্তু ঘৰৰ ঘৰুৱা কথাটো মই নকওঁ ৰাজনৈতিকভাৱে সুৰক্ষা দিয়া বুলি অভিযোগ উঠিছে নাই নাই এইটো মই নাজানো মুঠৰ পৰা ঘৰুৱা কৰা আপোনাৰ ঘৰ কাজিয়া হ'ব পাৰে কাৰোবাৰ ঘৰৰ কাজিয়া হ'ব পাৰে সেইটো চাকৰিটো কাৰ্মেলা অট'নমাছ কাউঞ্চিলৰ আছে যেতিয়া তেখেতে এতিয়ালৈকে লিভ লৈছে গতিকে তেখেতৰ ব্যক্তিগত কথা মই একো নাজানো হেডকোৱাৰ্টাৰ পাতৰি আছে লিভ লৈছে মানে এইটো মই নাজানো এইটো কথা মই আৰু তেওঁক সাসপেণ্ড কিয় কৰা হোৱা নাই এতিয়ালৈকে এনেকুৱা নাৰী নিৰ্যাতন সাসপেণ্ডটো ষ্টেট গভৰ্ণমেণ্টৰ পৰা হ'ব মই শুনিছোঁ তেখেতে অৰ্ডাৰ অলৰেডি আহিলে আসাম গভৰ্ণমেণ্টৰ পৰা তেওঁলোকৰ ট্ৰেঞ্চফাৰ অৰ্ডাৰটো আহিছে বুলি কৈছে শুনিছোঁ মই গতিকে সেইটো পিছত আমি গম ট্ৰেঞ্চফাৰটো কৰি সুৰক্ষা দিব বিচৰা গৈছে নেকি তেওঁ মই এইটো গভৰ্ণমেণ্ট অৰ্ডাৰ আহিলে আমিতো ৰিলিজ কৰিব লাগিব এতিয়া ঘৰৰ কাজিয়া কৰে মোৰ ঘৰৰ কাজিয়া কৰে কোনো হ'ব পাৰে এইটোতো গতিকে ব্যক্তিগত ঘৰৰ কথাটো মই নকওঁ এতিয়ালৈকে পুলিচে তেওঁ ধৰিব পৰা নাই এইটো মই নাজানো কিন্তু ঘৰৰ ঘৰুৱা কথাটো মই নকওঁ ৰাজনৈতিকভাৱে সুৰক্ষা দিয়া বুলি অভিযোগ উঠিছে নাই নাই এইটো মই নাজানো মুঠৰ পৰা ঘৰুৱা কৰা আপোনাৰ ঘৰ কাজিয়া হ'ব পাৰে কাৰোবাৰ ঘৰৰ কাজিয়া হ'ব পাৰে সেইটো চাকৰিটো কাৰ্মেলা অট'নমাছ কাউঞ্চিলৰ আছে যেতিয়া তেখেতে এতিয়ালৈকে লিভ লৈছে গতিকে তেখেতৰ ব্যক্তিগত কথা মই একো নাজানো হেডকোৱাৰ্টাৰ পাতৰি আছে লিভ লৈছে মানে এইটো মই নাজানো এইটো কথা মই আৰু তেওঁক সাসপেণ্ড কিয় কৰা হোৱা নাই এতিয়ালৈকে এনেকুৱা নাৰী নিৰ্যাতন সাসপেণ্ডটো ষ্টেট গভৰ্ণমেণ্টৰ পৰা হ'ব মই শুনিছোঁ তেখেতে অৰ্ডাৰ অলৰেডি আহিলে আসাম গভৰ্ণমেণ্টৰ পৰা তেওঁলোকৰ ট্ৰেঞ্চফাৰ অৰ্ডাৰটো আহিছে বুলি কৈছে শুনিছোঁ মই গতিকে সেইটো পিছত আমি ট্ৰেঞ্চফাৰটো কৰি সুৰক্ষা দিব বিচৰা গৈছে নেকি তেওঁ মই এইটো গভৰ্ণমেণ্ট অৰ্ডাৰ আহিলে আমিতো ৰিলিজ কৰিব লাগিব এতিয়াতো ঘৰৰ কাজিয়া কৰে মোৰ ঘৰৰ কাজিয়া কৰে কোনো হ'ব পাৰে এইটোতো গতিকে ব্যক্তিগত ঘৰৰ কথাটো মই নকওঁ এতিয়ালৈকে পুলিচে তেওঁ ধৰিব পৰা নাই এইটো মই নাজানো কিন্তু ঘৰৰ ঘৰুৱা কথাটো মই নকওঁ ৰাজনৈতিকভাৱে সুৰক্ষা দিয়া বুলি অভিযোগ উঠিছে নাই নাই এইটো মই নাজানো মুঠৰ পৰা ঘৰুৱা কৰা আপোনাৰ ঘৰ কাজিয়া হ'ব পাৰে কাৰোবাৰ ঘৰৰ কাজিয়া হ'ব পাৰে সেইটো চাকৰিটো কাৰ্মেলা অট'নমাছ কাউঞ্চিলৰ আছে যেতিয়া তেখেতে এতিয়ালৈকে লিভ লৈছে গতিকে তেখেতৰ ব্যক্তিগত কথা মই একো নাজানো হেডকোৱাৰ্টাৰ পাতৰি আছে লিভ লৈছে মানে এইটো মই নাজানো এইটো কথা মই আৰু তেওঁক সাসপেণ্ড কিয় কৰা হোৱা নাই এতিয়ালৈকে এনেকুৱা নাৰী নিৰ্যাতন সাসপেণ্ডটো ষ্টেট গভৰ্ণমেণ্টৰ পৰা হ'ব মই শুনিছোঁ তেখেতে অৰ্ডাৰ অলৰেডি আহিলে আসাম গভৰ্ণমেণ্টৰ পৰা তেওঁলোকৰ ট্ৰেঞ্চফাৰ অৰ্ডাৰটো আহিছে বুলি কৈছে শুনিছোঁ মই গতিকে সেইটো পিছত আমি ট্ৰেঞ্চফাৰটো কৰি সুৰক্ষা দিব বিচৰা গৈছে নেকি তেওঁ মই এইটো গভৰ্ণমেণ্ট অৰ্ডাৰ আহিলে আমিতো ৰিলিজ কৰিব লাগিব এতিয়াতো ঘৰৰ কাজিয়া কৰে মোৰ ঘৰৰ কাজিয়া কৰে কোনো হ'ব পাৰে এইটোতো গতিকে ব্যক্তিগত ঘৰৰ কথাটো মই নকওঁ এতিয়ালৈকে পুলিচে তেওঁ ধৰিব পৰা নাই এইটো মই নাজানো কিন্তু ঘৰৰ ঘৰুৱা কথাটো মই নকওঁ ৰাজনৈতিকভাৱে সুৰক্ষা দিয়া বুলি অভিযোগ উঠিছে নাই নাই এইটো মই নাজানো মুঠৰ পৰা ঘৰুৱা কৰা আপোনাৰ ঘৰ কাজিয়া হ'ব পাৰে কাৰোবাৰ ঘৰৰ কাজিয়া হ'ব পাৰে সেইটো চাকৰিটো কাৰ্মেলা অট'নমাছ কাউঞ্চিলৰ আছে যেতিয়া তেখেতে এতিয়ালৈকে লিভ লৈছে গতিকে তেখেতৰ ব্যক্তিগত কথা মই একো নাজানো হেডকোৱাৰ্টাৰ পাতৰি আছে লিভ লৈছে মানে এইটো মই নাজানো এইটো কথা মই আৰু তেওঁক সাসপেণ্ড কিয় কৰা হোৱা নাই এতিয়ালৈকে এনেকুৱা নাৰী নিৰ্যাতন সাসপেণ্ডটো ষ্টেট গভৰ্ণমেণ্টৰ পৰা হ'ব মই শুনিছোঁ তেখেতে অৰ্ডাৰ অলৰেডি আহিলে আসাম গভৰ্ণমেণ্টৰ পৰা তেওঁলোকৰ ট্ৰেঞ্চফাৰ অৰ্ডাৰটো আহিছে বুলি কৈছে শুনিছোঁ মই গতিকে সেইটো পিছত আমি ট্ৰেঞ্চফাৰটো কৰি সুৰক্ষা দিব বিচৰা গৈছে নেকি তেওঁ মই এইটো গভৰ্ণমেণ্ট অৰ্ডাৰ আহিলে আমিতো ৰিলিজ কৰিব লাগিব এতিয়াতো পাই দিলোঁ।